তো হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল জ্ঞান প্ৰকাশ আসাম। বহুতৰ কুৱেশ্যনছ হৈ আছে যে আসাম ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স এক্সাম কেতিয়া হ'ব। তো চাওক, যিটো লাষ্ট ইয়াৰৰ যিটো কম্পেৰিজনছ, কাৰণ এতিয়ালৈকে যিহেতু কোনো ধৰণৰ ন'টিফিকেশ্যনছ দিয়া নাই, কাৰণ ন'টিফিকেশ্যন দিয়াৰ লগে লগে মই আপোনাক জনাই দিম। অ'কে, তো লাষ্ট ইয়াৰটো কম্পেৰিজন কৰোঁ যে কেতিয়া হ'ব। তো তাৰ আগতে যদি আসাম ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স দিম বুলি ভাবিছে, তেনেহ'লে আপোনাৰ এই ইবুকখন লৈ ল'ব, কাৰণ ইয়াতে আপোনাৰ 2017ৰ পৰা মানে লাষ্ট 2023লৈকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ পেপাৰৰ লগতে এনচাৰ, আৰু অকল এইটোৱেই নহয়, বিভিন্ন কম্পিটিটিভ এক্সামত অহা কুৱেশ্যনছবোৰ ইয়াতে ইনক্লুড কৰি 3000 প্লাছ এম চি কিউ আপুনি ইয়াতে পাই যাব। চ' এইটো বেষ্ট হয় আপোনাৰ টেষ্টিং, আপোনাৰ যিটো আসাম ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স এক্সাম ক্ৰেক কৰিবলৈ। আৰু কেনেকৈ বাই কৰিব, ইয়াতে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, তাতে ক্লিক কৰাৰ লগে লগে আপুনি নিজৰ ইমেইল বা ফোন নম্বৰ দিয়াৰ পিছত সেইটো গুগল ড্ৰাইভত পাই যাব। যিহেতু ই বুক হয়, ইয়াতে হাৰ্ড কপি নহয়, বহুতে আৰু গম নাপায়। অ'কে, চ' ইয়াতে পাই যাব। আৰু যদি কিবা প্ৰব্লেম পায়, হোৱাটছআপ কৰিব, হোৱাটছআপৰ থ্ৰু তেওঁ বাই কৰিব পাৰে। এইটো হৈছে আসাম ইউনিভাৰ্চিটিৰ 2023ৰ যিটো এণ্ট্ৰেন্স এক্সাম হৈছিলে, দেট ইজ আপোনাৰ অনলাইন ফৰ্ম ছাবমিশ্যন আৰম্ভ হৈছিল 12 জুনৰ পৰা 2023 জুন, আৰু লাষ্ট ডেট আছিলে 28 জুন। আৰু যিটো ভেৰিফিকেশ্যনছ হৈছিলে, মানে যিটো ভেৰিফাই কৰে আৰু আসাম ইউনিভাৰ্চিটি, সেইটো 19 জুনৰ পৰা 5 জুলাইলৈকে। এণ্ড আৰু এডমিট কাৰ্ড ৰিলিজ হৈছিলে 8 আগষ্ট 2023, আৰু এণ্ট্ৰেন্স ডেট আছিলে 13 আগষ্ট 2023, জুন মাহত আপোনালোকৰ যিটো এণ্ট্ৰেন্স এক্সামৰ ফৰ্ম সেইটো ওলাই যাব। চ' এইখিনি আছিলে, ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে কনফিউজনত নাথাকে কেতিয়া হ'ব কেতিয়া হ'ব। জুন মাহত যেতিয়া ওলাব মই আপোনাক তেতিয়াই জনাই দিম। আৰু অকল আসাম ইউনিভাৰ্চিটিৰ নহয়, বিভিন্ন ইউনিভাৰ্চিটি আপুনি এপ্লাই কৰিব, কাৰণ আজিকালিতো কম্পিটিশ্যন জানে, চ' বহুত কম্পিটিশ্যন হয়, সেইকাৰণে বিভিন্ন ইউনিভাৰ্চিটি এপ্লাই কৰি থ'ব যাতে যোনটোত পায় আপুনি সেইটো লৈ ল'ব। যেনেকুৱা ডিব্ৰুগড় চলি আছে এতিয়া, গুৱাহাটীত কেইদিনমান পিছত মানে কি ষ্টাৰ্ট হৈ যাব। চ' থেংক ইউ, ভিডিঅ'টো সম্পূৰ্ণ কৈ চোৱাৰ বাবে।